Good morning all of you and Delta Maths YouTube channel to অন্য এটা ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজিৎ হৈকে সো আজি এই ভিডিওটো তোমালোকৰ লগত Archemedian property টো আলোচনা কৰিম আৰু এই টপিকটো হৈছে BSc সেকেন্ড সেমিস্টাৰ ৰিয়েল এনালাইসিস পেপাৰখনৰ এই টপিকটো এটা বহুত ইম্পৰ্টেন্ট টপিক হয় সো তোমালোকে টপিকটো ভালকে গুৰুত্ব সহকাৰে গভীৰভাৱে অধ্যয়ন কৰি বস্তুবোৰ কনসেপ্টবোৰ ক্লিয়াৰ কৰি লবলৈ যত্ন কৰিবা এই ভিডিওৰ জৰিয়তে আৰু মই তোমালোকক সাজেষ্ট কৰিছো যে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাবলৈ যত্ন কৰিবা তেতিয়াহে টপিকবোৰ কোনো খুট নোহোৱাকৈ শিকি যাব পাৰিবা আৰু লগতে এক্সামত অহা প্ৰবলেমবোৰৰ লগত ডিল কৰিলে তোমাৰ লগত কোনো ধৰণৰ অসুবিধা নহয় ঠিক আছে আৰু এই টপিকটো এটা ইম্পৰ্টেন্ট টপিক এটা কাৰণে তোমালোকে যেতিয়া পিছত থিওৰামছ কিছুমান প্ৰুভ কৰিব লগা হ'ব ৰিয়েল এনালাইসিসৰ লাইক সিকোয়েন্সাৰ সিৰিজৰ কিছুমান থিওৰামছ আছে সেই থিওৰামছ বা প্ৰবলেমছ কিছুমান আছে সেই প্ৰবলেমছবিলাক কৰোঁতে এই থিওৰামটোৰ বহুত কামত আহিব আৰ্কিমিডিয়ান যেটো প্ৰপাৰ্টি হয় এই প্ৰপাৰ্টিটো বহুত কামত আহিব গতিকে মই তোমালোকক কৈছো যে তোমালোকে এই প্ৰপাৰ্টিটো ভালকৈ বুজিবলৈ যত্ন কৰা আৰু এই আৰ্কিমিডিয়ান প্ৰপাৰ্টিটো যেটো স্টেটমেন্ট আছে এটো প্ৰুভ কৰিব গৈছো এই প্ৰুফটো ভালদৰে লাৰ্ন কৰিবলৈ যত্ন কৰা তেতিয়া ইয়াৰ ভিতৰৰ কথাখিনি ধুনিয়াকৈ বুজি পাবা আৰু প্ৰবলেমছবিলাক কৰোঁতে তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় ঠিক আছে সো ফাৰ্স্ট লুক এট দা statement of the Archemedian property, then we are going to prove this statement. So, কোৱা আছে কি if x y belongs to r, x y যিকোনো দুটা real number যদি হয় আৰু কি দিয়া আছে ইয়াৰ এই দুটা real number x is greater than 0 বুলি দিয়া আছে that means x is positive then there is a positive integer So there is a positive integer means natural number kotha koa hoise n such that nx is greater than y. So actually this statement to ki bujabo khojise okman buji lobole jatno kora first jodi ami duta real number consider koru thik ase x aru y type aru tare jikono eta that means x to kotha ke koa hoise yate x jodi সংখ্যা to positive hoy titia hole ami kom se kom that means at least eta ami natural number positive integer kotha koa goise je that means eto ki bujabo bisarise je at least ami there is a so statement to bhalke bujibole so mathematical statement bur bhalke bujibole jotno koriba so there is a for every for each ebrokor meaning thake thik ase so yet koise there is a positive integer that means bujabo bisarise there exists at least one natural number and ami oti komeo komse kom eta natural number to ami enekwa pabo paru jar joriote ei positive jitu real number hoy hey real number to jodi ami multiply koru then that means hey positive real number to jodi multiply koru tene hole ei number to y ke ami greater than hisabe ami dekhabo paru thik ase to ei statement to ei kotha to ke bujabo bisaise that means there exists at least one natural number n such that the product of n and x is greater than y thik ase gotike ami eta iar por ki bujibo paru je x aru y jodi duta real number lo iare x to jodi positively consider koru tete hole at least ami komse kom eta natural number to enekwa pam जिटु नेचुरल नम्बर सहायत x যদি মাল্টিপ্লাই কৰো এই y কে আমি ডাঙৰ দেখাব পাৰো ঠিক আছে সো এই স্টেটমেন্টটো এই কথাটো বুজাব বিচাৰিছে গতিকে ইয়াক আমি এতিয়া প্ৰুভ কৰিম সো বিফৰ গোইং টু প্ৰুভ দিস স্টেটমেন্ট কেটামান এক্সাম্পল লৈ লও এক্সাম্পলটো লৈ আৰু এই আৰ্কিমিডিয়ান প্ৰপাৰ্টিটো লাৰ্ন কৰিবলৈ যত্ন কৰো যে এই স্টেটমেন্টটো একচুয়ালি কি ক'ব বিচাৰিছে যে যিখিনি কথা অলৰেডি মই বুজাই দিছো স্টেটমেন্টৰ বিষয় সেই কথাখিনি আমি অলপ এনালাইজ কৰি পেলাই বুজিবলৈ যত্ন কৰো ঠিক আছে তো স্টেটমেন্টটো হ'ল এইটো তো মই স্টেটমেন্টটো সাইডত লিখি ৰাখো যে x আৰু y দুটা ৰিয়েল নম্বৰ বুলি দিয়া আছে ইয়াৰে x to positive তেতিয়া হলে there is at least one natural number and not believe so n believe consider goes belongs to n such that কি দিয়া আছে nx is greater than y কেটামান এক্সাম্পল লৈ লও চোৱাচোন ইয়াত কি কোৱা আছে x to positive তো তাৰ কাৰণে আমি কনসিডাৰেশনটো লৈছো x positive x is equal to real number সে আমি কনসিডাৰেশন লৈছো root 2 বুলি ঠিক আছে x to আমি root 2 বুলি কনসিডাৰ কৰিছো ৰিয়েল নম্বৰ পজিটিভ হয় তো obviously ইয়াত তোমালোকে দেখা আছে which is greater than 0 এতিয়া চোৱা মই ফাৰ্স্ট কনসিডাৰেশনটো লৈ লৈছো y = say -1 so y এটা যিকোনো ৰিয়েল নম্বৰ বুলি কৈছে গতিকে -1 লৈ লৈছো so পজিটিভ ৰিয়েল নম্বৰ ল'ব পাৰো নেগেটিভ ৰিয়েল নম্বৰ ল'ব পাৰো আৰু নহলে y = 0 ল'ব পাৰো so এইগিটা কনসিডাৰেশনে ল'ব পাৰো কিয় কাৰণে ট্ৰিকোনমিক যেটো প্ৰপাৰ্টি আছিল so এই প্ৰপাৰ্টিটো ইউজ কৰিবলৈ চোৱা সৰি ট্ৰিকোনমিক প্ৰপাৰ্টি নলগালো আমি এটো কনফাৰ্ম কৰিব পাৰো যে y to কি ল'ব পাৰো y belongs to real number বুলি কোৱা লগে লগে তোমালোকে কি ক'বা যে y to কি হ'ব পাৰে হয় পজিটিভ ৰিয়েল নম্বৰ হ'ব পাৰে হয় নেগেটিভ হ'ব পাৰে নহলে 0 হ'ব পাৰে সো এই তিনটা কেস হ'ব পাৰে সো y ইকুৱেল টু যদি আমি ফাৰ্স্ট কেসটো কনসিডাৰেশনটো লৈছো y ইকুৱেল টু যদি -1 লও এতিয়া চোৱা root 2 greater than -1
সো এনেকুৱা এটা নেচাৰেল নম্বৰ পাব পাৰোঁনে এই কেছটো ফাৰ্ষ্ট কেছটো কেছ নম্বৰ 1 বুলি লিখি দিছোঁ কেছ লৈ লৈছোঁ কেছ 1 কেছ 2 কেছ 3 কনচিডাৰেশ্যন ল'ম এতিয়া চোৱা কেছ 1ত ৱাইটো কনচিডাৰ কৰিছোঁ -1 আৰু x2 root over 2 consider কৰিছোঁ which is a positive real number ঠিক আছে এতিয়া চোৱা আমি এনেকুৱা এটা নেচাৰেল নম্বৰ আমি পাব পাৰোঁনে যাৰ লগত root 2 টো মাল্টিপ্লাই কৰি দিওঁ greater than -1 হয় that means এই প্ৰপাৰ্টিটো হোল্ড কৰি যায় Archemedian propertyটো that is nx is greater than y এতিয়া চোৱা এই ক্ষেত্ৰত y টো যেতিয়া নেগেটিভ লওঁ এই ক্ষেত্ৰত এটা কথা obvious যে এনেকুৱা এটা নেচাৰেল নম্বৰ always exist কৰে যিটোৰ লগত এই root 2 টো আমি যদি মাল্টিপ্লাই কৰোঁ which is always greater than -1 হ'ব সো কি হয় সেই নেচাৰেল নম্বৰটো তোমালোকে obviously ক'ব পাৰিবা ধুনীয়াকৈ যে 1 হ'ব এই এনেকুৱা এটা নেচাৰেল নম্বৰ কি হ'ব 1 অৰ এক্সিষ্টেন্স 1 2 obviously আৰু 1 2 যদি নিলিখাও root 2 টা পজিটিভ নম্বৰ আৰু আমি জানো যে every positive number is greater than negative numbers ঠিক আছে সো এটো 1 এটা আমি এই এনেকুৱা এটা নেচাৰেল নম্বৰ অলৱেজ এক্সিষ্টেন্স পাম যিটো লগত এই root 2 যদি মাল্টিপ্লাই কৰোঁ -1 হয় সো কেছ 1 টো খতম হৈ গ'ল ঠিক আছে এগেইন 0 হলেও একে যদি ইয়াত যদি y টো ঠাইত আমি যদি 0 ললো হেতেন কাৰণ y টো আমি যিকোনো চুজ কৰিব পাৰো ঠিক আছে তো y কেছ নম্বৰ যদি 2 যদি আমি চাওঁ কেছ 2 লৈ লৈছো সাপোজ y ইকুৱেল টু আমি কনসিডাৰেচন টো লৈছো 0 and x is consideration to লৈছো root to again same ৰাখিছো which is greater than 0 so according to the statement of the Archemedian property এই ক্ষেত্ৰটো চোৱা আমি অলৱেজ এটা নেচাৰেল নম্বৰ এক্সিষ্টেন্স পাম যিটোৰ সহায়ত root 2 লগত যদি আমি মাল্টিপ্লাই কৰো লাগ nx যদি কৰো which is greater than কি হ'ব y হ'ব so ইয়াত y কি কনসিডাৰেচন লৈছো 0 লৈছো এতিয়া চোৱা every positive number is greater than 0 হয় তো এতিয়া চোৱা ইয়াৰ root 2 লগত আমি এনেকুৱা এটা নেচাৰেল নম্বৰ অলৱেজ এক্সিষ্টেন্স পাম হেতু কি হয় সেই নম্বৰটো নিজে নহলে ইয়াত চোৱা আৰু এনেকুৱা এটা নেচাৰেল নম্বৰ এক্সিষ্টেন্সৰ কথা কোৱা হৈছে যেহেতু ইয়াত চোৱা ইয়াত নেচাৰেল নম্বৰ এক্সিষ্টেন্স অলৱেজ 1 to অলৱেজ পাম ঠিক আছে সো এই নেচাৰেল নম্বৰটো কি হ'ব 1 হ'ব সো which is 1 into যদি আমি root 2 কৰি দিও which is greater than কি হ'ব 0 হ'ব এতিয়া চোৱা এই দুটা কেছটো বহুত ইজি হয় এই দুটা কেছত আমি নেচাৰেল নম্বৰ এক্সিষ্টেন্সটো হেনেকুৱা এটা নেচাৰেল নম্বৰ এক্সিষ্টেন্স আমি পাওঁ অলৱেজ পাওঁ হেতু হৈছে 1 এই দুটা কেছত ঠিক আছে কিন্তু লাহে লাহে যেনে আমি যদি লাহে লাহে এই y মানটো বঢ়াই গৈ থাকো লাইক পজিটিভ নম্বৰ লৈ লওঁ পজিটিভ ৰিয়েল নম্বৰ লৈ লওঁ তেতিয়া হয়তো অলপ কমপ্লিকেশনস আহিব পাৰে সেই নেচাৰেল নম্বৰটো ফাইন্ড আউট কৰোতে ঠিক আছে এটা সো কেছ 3 গৈ আছো কেছ 3 কি হ'ব সো মই এটো এক্সাম্পল লৈ পেলে মই স্টেটমেন্টটো বুজাব বিচাৰিছো ঠিক আছে সো x2 যদি এগেইন ফিক্স ৰাখো root 2 which is greater than 0 তোমালোকে বেলেগো ল'ব পাৰা কাৰণ পজিটিভ ল'ব লাগিব according to the statement of Archemedian property so y টো যদি লৈ লাইক মই 3 লৈ লৈছো এবাৰ ঠিক আছে 3 4 জি ললো আৰু এতিয়া চোৱা আমি root 2 into মানে nx টাইপৰ এলিমেন্টটো ঠিক আছে nx is greater than আমি 3 আমি দেখাব লাগে এতিয়া এই ক্ষেত্ৰত আমি এনেকুৱা এটা নেচাৰেল নম্বৰ পাব পাৰো নে যিটোৰ লগত root 2 টো মাল্টিপ্লাই কৰিলে অলৱেজ greater than 3 হয় সো ডেফিনেটলি পাব পাৰো চোৱাচোন কেনেকে সো কেতিয়াবা ভাবিব লগা হ'ব পাৰে অলপ কমপ্লিকেটেড হলে y টো যদি কমপ্লিকেটেড থাকে তো তেতিয়া অলপ ভাবিব লগা হ'ব পাৰে দ্যাট মিন্স y টো যেতিয়া পজিটিভ যেনেকৈ y টো যেনেকৈ আমি y টো যদি আমি ডাঙৰ কৰি গৈ থাকো আলটিমেটলি অকমান কমপ্লিকেশনস আহিব পাৰে ইয়াৰ ক্ষেত্ৰত ইয়াত নেচাৰেল নম্বৰটো কি হ'ব পাৰে 3 হ'ব পাৰে সো greater than 3 হ'ব পাৰে আৰু 3 কে greater than যিবোৰ নেচাৰেল নম্বৰ আছে সো এনেকৈ আমি বহুত নেচাৰেল নম্বৰ আমি পাব পাৰো যাৰ সহায়ত আমি n 3 into root 2 কৰিলে greater than আমি 3 পাব পাৰো ঠিক আছে সো এই কেছ তিনটা কনসিডাৰেচন লৈ পেলে মই তোমালোকক এই স্টেটমেন্টটো একচুয়ালি কি ক'ব বিচাৰিছে এই কথাটো বুজাই দিছো এই বস্তুখিনি তোমালোকে বুজিবলৈ যত্ন কৰিবা আৰু ধৈৰ্য সহকাৰে ভিডিওটো চাবা এতিয়া আমি প্ৰুফটো কৰিম এই স্টেটমেন্টটো ঠিক আছে সো প্ৰুফটো তোমালোকে মন কৰিবা look at the proof সো স্টেটমেন্টত কোৱা হৈছে কি যে আমি xy যিকোনো দুটা ৰিয়েল নম্বৰ যত x is greater than 0 তেতিয়া হলে আমি at least one natural number আমি n belongs to n ত পাও ঠিক আছে such that কি হয় nx is greater than y হয় বুলি বলে কোৱা আছে ঠিক আছে that means কমসে কম আমি এনেকুৱা এটা natural number n পাও যিটো natural number হটত এই x টো যদি আমি মাল্টিপ্লাই কৰো এই পজিটিভ ৰিয়েল নম্বৰটো যদি মাল্টিপ্লাই কৰো তেনে হলে আমি এই যেটো y আছে এলিমেন্ট এই y এলিমেন্টটো that means y যেটো ৰিয়েল নম্বৰকে আমি ডাঙৰ দেখাব পাৰো সো স্টেটমেন্টটো এটো কৈছে সো যদি আমি এতিয়া চোৱা এই প্ৰুফটো কৰাৰ কাৰণে আমি এটা কাম কৰো যে এই যিবোৰ nx টাইপৰ এলিমেন্ট আছে হেবোৰ এলিমেন্ট কালেক্ট কৰি পেলাই এটা আমি সেট বনাও ঠিক আছে সেট ব্লক কেনেকুৱা হ'ব পাৰে চোৱাচোন তোমালোকে সো x টো আমি অলপ আগতে কি কনসিডাৰেচন লৈছিলো root 2 লৈছিলো এটা nx টাইপৰ এলিমেন্ট ব্লক কি হ'ব সো nx টাইপৰ এলিমেন্ট ব্লক কি হ'ব x হ'ব root 2x হ'ব লাইক root 3x হ'ব সো এনেকে সো অন এইবোৰ এলিমেন্ট হ'ব পাৰে ঠিক আছে সো এই এলিমেন্টটো আমি এটো প্ৰুফ কৰিব কাৰণে আমি কি কৰিম এতিয়া যে এই nx টাইপৰ
ডেট মিনছ যিবোৰ এনৰ সহায়ত ডেট মিনছ আমি কোৱা হৈছে যে এই এনৰ ভেলুবিলাক ডিফাৰেণ্ট এই ৱাইটোৰ ডিফাৰেণ্ট কনচিডাৰেশ্যনত এনৰ ভেলুবোৰ ডিফাৰেণ্ট হৈছিলে অলপ আগতে দেখাইছিলোঁ এক্সাম্পলটো যে এই এনৰ ভেলুটো ডিফাৰেণ্ট কৰি পেলাই আমি যদি এন এক্স যিবোৰ এলিমেণ্ট আছে সেইবোৰ যদি লৈ পেলাই এটা ছেট বনাওঁ ছেট বনাই ল'লে আমাৰ এই প্ৰুফটো কৰাত অকণমান সুবিধা হ'ব কেনেকৈ সুবিধা হ'ব তোমালোকে মন কৰা তো আমি সেই ছেট এটা কনষ্ট্ৰাক্ট কৰি লওঁ টু প্ৰুভ দিছ ষ্টেটমেণ্ট তাৰপিছত আমি লাহে লাহে আমি এই প্ৰুফটো কৰিবলৈ যত্ন কৰিম ডেট মিনছ এই ষ্টেটমেণ্টটোৰ প্ৰুফটো আমি কৰিবলৈ যত্ন কৰিম ঠিক আছে চ' তাৰ কাৰণে আমি কনচিডাৰ কৰি লওঁ লেট আছ সহজভাৱে মই যেনেকৈ বুজিছোঁ শিকাই দিবলৈ যত্ন কৰিম তোমালোকে লাৰ্ণ কৰিবলৈ যত্ন কৰিবা আৰু কিবা যদি ডিফিকাল্টি পোৱা মোক জনাবা চ' লেট আছ কনচিডাৰ এ ছেটটো কেনেকুৱা ধৰণৰ এছ ইকুৱেল টু চাচ ডেট এই এন এক্স টাইপৰ এলিমেণ্টবিলাক এই ছেটটোত আমি সেইবোৰ এলিমেণ্ট ৰাখি দিছোঁ যিবোৰ এন এক্স টাইপৰ হয় ডেট মিনছ এই যিটো নেচাৰেল নাম্বাৰ চাৰ্জ কৰাৰ কথা কৈছোঁ যে এটলিষ্ট ওৱান নেচাৰেল নাম্বাৰ চাৰ্জ কৰাৰ কথা যিটোৰ সহায়ত আমি এলিমেণ্টবিলাক আমি কনষ্ট্ৰাক্ট কৰিব গৈ আছোঁ এন এক্স ডেট মিনছ যিটো ডেট মিনছ মই ক'ব বিচাৰিছোঁ যে যাৰ সহায়ত আমি এই এন এক্স টাইপৰ এলিমেণ্টবিলাক বনাম ডেট মিনছ যোনটো নেচাৰেল নাম্বাৰ এক্সিষ্টেঞ্চৰ সহায়ত আমি এই এন এক্স কৰাৰ লগে লগে এই ৱাইটকৈ আমি গ্ৰেটাৰ দেন দেখাব পাৰোঁ সেই এনবোৰৰ সহায়ত আমি এন এক্স টাইপৰ এলিমেণ্টবিলাক কনষ্ট্ৰাক্ট কৰিম আৰু সেই এলিমেণ্টবিলাক এই ছেটটোৰ ভিতৰত ৰাখিম তো কেনেকৈ ৰাখিম চোৱা এছ ইকুৱেল টু এন এক্স চাচ ডেট এন বিলংছ টু কি হ'ব ছেট অফ নেচাৰেল নাম্বাৰ তো এই ছেটটো কনষ্ট্ৰাক্ট কৰিছোঁ ঠিক আছে এতিয়া ষ্টেটমেণ্টটোত কোৱা হৈছে কি চ' এই ষ্টেটমেণ্টটোত কি কোৱা হৈছে চোৱাচোন এই ষ্টেটমেণ্টটোত কোৱা হৈছে যে এই টাইপৰ এলিমেণ্টবিলাকৰ ভিতৰত ঠিক আছে ইয়াত এন এক্স বুলি কোৱাৰ লগে লগে কি হ'ব পাৰে এনটো ৰান কৰিম ক'ৰ পৰা ওৱানৰ পৰা 1x 2x 3x 4x লাইক 5x 6x 7x এনেকুৱা এলিমেণ্টবিলাক ইয়াত থাকিব এই ছেটটোত থাকিব এতিয়া কোৱা হৈছে কি যে বাই দিছ ষ্টেটমেণ্ট অফ দ্য আৰ্কিমিডিয়ান প্ৰপাৰ্টি কোৱা হৈছে যে এই এনবোৰৰ ভিতৰত এই ছেট অফ নেচাৰেল নাম্বাৰৰ ভিতৰত এটলিষ্ট এটা নেচাৰেল নাম্বাৰ আমি এনেকুৱা পাম ঠিক আছে ডেট মিনছ এই ছেটটোত এটলিষ্ট ওৱান এলিমেণ্ট এক্সিষ্ট কৰিব ফৰ এ পাৰ্টিকুলাৰ এন যিটো এন এক্স ঠিক আছে যিটো এন এক্স কি হ'ব গ্ৰেটাৰ দেন ৱাই হ'ব ঠিক আছে তো সেই বস্তুটো সেই বস্তুটো আমি ইয়াত দেখাব গৈ আছোঁ ডেট মিনছ দেৰ এক্সিষ্ট এটলিষ্ট ওৱান নেচাৰেল নাম্বাৰ এন বিলংছ টু দ্য ছেট অফ নেচাৰেল নাম্বাৰ ছেট ডেট ইজ কেপিটেল এন চাচ ডেট এন এক্স ইজ গ্ৰেটাৰ দেন ৱাই ঠিক আছে য'ত এক্সটো কি হয় পজিটিভ হয় তো এই বস্তুটো আমি দেখাব গৈ আছোঁ তো এই বস্তুটো আমি এতিয়া কেনেকৈ দেখাম তোমালোকে ভালকৈ মন কৰিবা আৰু মই চিষ্টেমেটিকেলি ধুনীয়াকৈ বুজাই গৈ থাকিম বস্তুবোৰ ধুনীয়াকৈ লাৰ্ণ কৰিবলৈ যত্ন কৰিবা ঠিক আছে এতিয়া তোমালোকে চোৱা তো লিখি যাবা ধুনীয়াকৈ টু প্ৰুভ দিছ টু প্ৰুভ একচুৱেলি আমি প্ৰুভ কৰিব কি গৈ আছোঁ তো এই বস্তুটো লিখিছোঁ এইটো কাৰণে টু প্ৰুভ উই গেট at least one number n we get at least one number আৰু হেতু কি natural number n which is belongs to n such that nx is greater than y ঠিক আছে that means আমি কি proof কৰিব গৈ আছো according to the statement of the theorem আমি কি proof কৰিব গৈ আছো আমি at least এই natural number set টোৰ পৰা at least এটা natural number এনেকুৱা পাম যাৰ সহায়ত আমি কি দেখাব পাৰিম nx is greater than y দেখাব পাৰিম এতিয়া চোৱা এই প্ৰুফটো আমি কেনেকৈ কৰিম এই প্ৰুফটো কৰিবৰ কাৰণে আমি কি কৰিম কন্ট্ৰাডিকশ্যনৰ হেল্প ল'ম that means we prove this statement by contradiction we prove this theorem by contradiction so তোমালোকে এটো লিখিবা যে we prove this theorem by statement ji koaru theorem by contradiction ঠিক আছে সো আমি কি কৰিম এই যেটো থিওৰাম হয় আমি কন্ট্ৰাডিকশ্যনৰ সহায়ৰে আমি প্ৰুভ কৰিম দ্যাট মিন্স একদম সহজকৈ ক'বলৈ যদি যাওঁ দ্যাট মিন্স আমি শো কৰিব কৈ গৈ আছো কি যে nx is greater than y ঠিক আছে আমি এনেকুৱা এটা দ্যাট মিন্স এই according to the statement of the theorem কি কোৱা হৈছে যে আমি at least one natural number আমি পাওঁ n ঠিক আছে at least we get at least one natural number n such that we can show nx is greater than y এইটো দেখাবৰ কাৰণে এতিয়া আমি এই বস্তুটো দেখাবৰ কাৰণে nx is greater than y দেখাবৰ কাৰণে আমি কাৰ হেল্প লম কন্ট্ৰাডিকশ্যনৰ হেল্প লম that means with the help of contradiction we are going to show that there exists at least one natural number n belongs to n such that nx is greater than y so
আৰু কন্ট্ৰাডিকশনৰ সহায়ত দেখাবলৈ কাৰণে কেনেকৈ দেখাওঁ সো মই লাষ্ট এটা প্ৰুফ কৰিছিলোঁ সেইটোতো মই কৈছিলোঁ কন্ট্ৰাডিকশনৰ সহায়ত প্ৰুফ কৰিবলৈ কাৰণে কি কৰিব লাগিব যেটো স্টেটমেন্ট হয় বুলি দিয়া আছে লাইক মই একদম সহজকৈ বুজাব বিচাৰিছোঁ যেটো দিয়া আছে দ্যাট মিন্স আমি এটা এটলিষ্ট ওৱান নেচাৰেল নাম্বাৰ n বিলংছ টু n আমি পাব পাৰোঁ যাৰ সহায়ত আমি দেখাব পাৰোঁ যে nx is greater than y এই বস্তুটোকে যেটো একচুয়ালি হৈ আছে হেতুক আমি নোহোৱা বুলি ধৰি লম আৰু এটা কিবা পাৰ্টিকুলাৰ এটা লজিকৰ সহায়ত এট দা এন্ড অফ দিস প্ৰুফ এটা পাৰ্টিকুলাৰ লজিকৰ সহায়ত আমি শো কৰি দিম যে আমাৰ এজাম্পশনটো ৰং আছিল যেটো আমি ধৰিছিলো এজাম্পশনটো ৰং আছিল সেই এজাম্পশনটো ৰং গটিকে আকৌ এই বস্তুটোই আমি পাই যাম সো লাইক মই কৈছো কি যে আমি মই ক'ব বিচাৰো একদম সহজভাৱে বস্তুটো বুজাব বিচাৰিছো যে কন্ট্ৰাডিকশনৰ সহায়ত হেল্প কৰা মানে প্ৰুফ কৰা মিন্স কি হয় কথাটো বুজাবলৈ বিচাৰিছো ঠিক আছে এটা ইয়াতে দি আছে স্টেটমেন্টটো কি দি আছে আমি কৈ আছো কি প্ৰুফ কৰিব देयर এক্সিস্ট এটলিষ্ট ওৱান নেচাৰেল নাম্বাৰ n বিলংছ টু n such that nx is greater than y সো এই বস্তুটো এটা ট্ৰু স্টেটমেন্ট ইয়াক আমি ফলস বুলি পেলাই আমি এজিউম কৰি লম ঠিক আছে এটো এটা ট্ৰু স্টেটমেন্ট ইয়াক আমি ফলস স্টেটমেন্ট বুলি ধৰিম দ্যাট মিন্স এটো স্টেটমেন্টটো ট্ৰু স্টেটমেন্ট হয় ঠিক আছে ইয়াক আমি ফলস বুলি কেনেকৈ ধৰিম উইথ দা হেল্প অফ নিগেশন আমি ফাৰ্স্ট সেমিস্টাৰত বেসিক ফাৰ্স্ট সেমিস্টাৰ আমি নিগেশন অফ এ স্টেটমেন্ট শিকিছো ঠিক আছে এটা চোৱা এই স্টেটমেন্টটো নহয় বুলি আমি কেনেকৈ ধৰিম চোৱাচোন ইয়াত দিয়া আছে একচুয়াল ট্ৰু স্টেটমেন্টটো কি আছে তো অৰিজিনাল স্টেটমেন্টটো কি হয় ওৱান देयर এক্সিস্ট এটলিষ্ট ওৱান নাম্বাৰ n বিলংছ টু n such that nx is greater than y সো ইয়াৰ যদি নিগেশন এই স্টেটমেন্টৰ নিগেশন যদি চাবলৈ যাওঁ আমি কি পাম ঠিক আছে সো ইয়াৰ নিগেশন কি হ'ব nx is কি হ'ব ইয়াত কোৱা আছে देयर এক্সিস্ট এটলিষ্ট ওৱান নেচাৰেল নাম্বাৰ কথা কোৱা আছে যাৰ জৰিয়তে আমি nx is greater than y আমি পাব পাৰো এটো দেখ এটো আমি শো কৰিব লাগে তাৰ কাৰণে ইয়াৰ নিগেশনটো কি কনসিডাৰ কৰিম So what I was saying that আমি কন্ট্ৰাডিকশনৰ সহায়ৰে আমি কেনেকৈ এটা প্ৰুফ কৰিব পাৰো ঠিক আছে সো আমাক স্টেটমেন্টটো কি দিয়া আছে আৰ্কিমিডিয়ান প্ৰপাৰ্টি যে x y যদি দুটা ৰিয়েল নাম্বাৰ লোৱা হয় ইয়াৰে যদি x is পজিটিভ হয় তেনেহলে there exists at least one natural number n belongs to n such that nx is greater than y ঠিক আছে সো এটো আসলে স্টেটমেন্টটো কাৰ স্টেটমেন্ট Archemedian property statement. It is why assumption of higher proof promise কি হয় যে স্টেটমেন্ট টু যেটো অৰিজিনাল স্টেটমেন্ট টু হয় এই অৰিজিনাল স্টেটমেন্ট টু যেটো হয় এটো এটা ট্ৰু স্টেটমেন্ট বুলি কনসিডাৰ যদি কৰা হয় ইয়াৰ আমি নেগেশন টু লৈ লম ফাৰ্স্ট ঠিক আছে সো ইয়াৰ নেগেশন টু আমি লৈ লম সো ইয়াৰ নেগেশন অফ দ্য স্টেটমেন্ট কি হ'ব তোমালোকে নেগেশন অলৰেডি শিকিছা বেসিক ফাৰ্স্ট সেমিস্টাৰ আৰু নেগেশন টু লৈ পেলাই আমি উইথ দা হেল্প অফ এ পাৰ্টিকুলাৰ লজিক এট দা এন্ড অফ দা প্ৰুফ আমি কি কৰিম আমি যেটো এজিউম কৰিম ইনিশিয়ালি দ্যাট মিন্স ইয়াৰ এই নেগেশনটো লৈ পেলাই এজিউম কৰিম ন এই ইয়াৰ নেগেশনটো এজিউম কৰিম ন তো এই আমি যেটো এজাম্পশন আমি দ্যাট মিন্স ইয়াৰ যেটো আমি নেগেশন এজিউম কৰিম সেই নেগেশনটো ৰং বুলি আমি প্ৰুফ কৰি দিম তো নেগেশনটো ৰং হৈ গলে কি হ'ব স্যাৰ ইয়াৰ যেটো অৰিজিনাল স্টেটমেন্ট দ্যাট মিন্স এটো ট্ৰু স্টেটমেন্ট হ'ব তো আলটিমেটলি এই প্ৰুফটো কমপ্লিট হ'ব ঠিক আছে সো এটা তোমালোকে মন কৰা ইয়াৰ নেগেশনটো কি হ'ব পাৰে সো এই স্টেটমেন্টৰ নেগেশন কোৱা আছে যে xy দুটা যদি ৰিয়েল নাম্বাৰ হয় আৰু ইয়াৰে x টো যদি পজিটিভ হয় আমি এনেকুৱাটা এটলিষ্ট ওৱান নেচাৰেল নাম্বাৰ n বিলংছ টু n পাব পাৰো যেটো সহায়ত আমি nx যদি কৰি দিও দ্যাট মিন্স n টাইমছ অফ x যদি লও তেতিয়াহলে এই y কে আমি ডাঙৰ দেখাব পাৰো ঠিক আছে সো ইয়াৰ নেগেশনটো কি হ'ব nx is greater than যদি নেগেশনটো কথা কোৱা যায় দ্যাট মিন্স এটো যদি স্টেটমেন্ট যদি s1 বুলি কই ইয়াৰ নেগেশনটো কি হ'ব নট s1 ঠিক আছে ইয়াৰ নট s1 টো কি হ'ব ইয়াৰ নট s1 টো হ'ব nx is not greater than y that means কি হ'ব পাৰে nx is not greater than y means কি হ'ব পাৰে nx is less than equal to y হ'ব পাৰে ঠিক আছে সো এটো হ'ব ইয়াৰ নেগেশনটো এটো হ'ব nx is less than equal to y আৰু কি আছিল ইয়াতে চোৱা at least one natural number কাৰণে এই স্টেটমেন্টটো হ'ল হয় that means nx is greater than y ঠিক আছে সো ইয়াৰ নেগেশনটো কি হ'ব নেগেশনটো there existৰ কাৰণে নেগেশনটো কি হয় for all n belongs to n হয় ঠিক আছে for all n belongs to n হয় সো এই নেগেশনটো আমি কনসিডাৰেশনটো লৈ পেলাই এটো এজিউম কৰি পেলাই আমি প্ৰুফটো প্ৰসিড কৰিম এতিয়া ঠিক আছে তোমালোকে এই বস্তুটো চাবা ধুনীয়াকৈ বস্তুবোৰ বুজিবলৈ চাবা সো কনসেপচুয়ালি বস্তুবোৰ লাৰ্ন কৰিবলৈ যত্ন কৰিবা ঠিক আছে তো কি কৰিম তাৰ কাৰণে উই প্ৰুভ ইট বাই কন্ট্ৰাডিকশন আৰু কন্ট্ৰাডিকশনৰ কাৰণে আমি ফৰ ইট আমি কি কৰিম উই প্ৰুভ ইট সো এটো লিখা দিছিল অলপ আগতে উই প্ৰুভ ইট বাই কন্ট্ৰাডিকশন আৰু তাৰ কাৰণে কি কৰিম ফৰ দ্যাট উই এজিউম আমি কি এজিউম কৰিম তোমালোকে মন কৰা উই এজিউম আমি কি কৰিম এজিউম
nx ইয়াৰ যেটো অৰিজিনাল স্টেটমেন্ট আছে তাৰ যেটো নেগেশন হয় মই আগতে দেখাই দিছো যে nx is not greater than y কি হ'ব for all n belongs to set of natural number n that is nx is not greater than y that means what that is nx is less than equal to কি হ'ব y হ'ব for all n belongs to n ঠিক আছে এটা সোয়া S set to মন কৰা S set কি আছে মেম্বাৰবোৰ nx such that n belongs to set of natural number এটা যেহেতু n belongs to n হয় এটা nx to ক'ত থাকিব nx to এই সেটত থাকিব সো ইয়াকে লিখিব পাৰো that is কি বুলি লিখিব পাৰো nx is less than equal to y so for all n belongs to n হলে for all nx belongs to কি হ'ব the set S হ'ব right I hope ধৰিব পাৰিছা ধুনিয়াকে so আমি কি পালো nx is less than equal to y for all nx belongs to S এতিয়া এটা তোমালোকে মন কৰা এটা কথা ইয়াৰ পৰা আমি এটা কনক্লুজন ড্ৰ কৰিব পাৰো দ্যাট মিন্স এই লাইনটোৰ পৰা আমি এই লাইনটোৱে কি ইমপ্লাই কৰে বুলি ক'লে আমি এই লাইনটো ফাৰ্স্ট আমি বুজিব লাগিব এই বুজি পেলাই আমি ইয়াৰ পৰা আমি এটা কনক্লুজন ড্ৰ কৰিব পাৰো ঠিক আছে এতিয়া চোৱা nx is y for all nx is less than equal to y for all nx belongs to S এটা S set to চোৱা মন কৰা ইয়াত কি এলিমেন্ট বিলাক কেনেকুৱা স্ট্ৰাকচাৰ হয় nx টাইপৰ এলিমেন্ট বিলাক আছে ইয়াতে ঠিক আছে দ্যাট মিন্স ডিফারেন্ট n ৰু হেৰি কৰিবলৈ আমি ডিফারেন্ট এলিমেন্ট কনস্ট্ৰাক্ট কৰিব পাৰো লাইক 1x 2x 3x 4x and so on তো S সেটৰ সেইবোৰ মেম্বাৰ আছে এতিয়া চোৱা আমি কি পাইছো nx is less than equal to y for all nx belongs to S that means আমি কি পাইছো তোমালোকে এটি আপাৰ বাউণ্ডৰ যেটো ডেফিনিশন দিছিলো সো লাস্ট ক্লাছত আপাৰ বাউণ্ডৰ লাস্ট ক্লাছ মিন্স তাৰ আগৰ ক্লাছত and আমি আপাৰ বাউণ্ডৰ কনসেপ্টটো কি বহিছিল আপাৰ বাউণ্ডৰ ডেফিনিশনটো কি বহিছো যে আমি এনেকুৱা ৰিয়েল নাম্বাৰ আমি যদি পাব পাৰো যেটো ৰিয়েল নাম্বাৰ এটা সেটৰ কাৰণে আপাৰ বাউণ্ড বুলি ক'লে কি বুজিবা যে আমি এনেকুৱা ৰিয়েল নাম্বাৰ আমি এক্সিষ্ট কৰা পাব পাৰো এক্সিষ্ট কৰা আমি পাব লাগে যেটো ৰিয়েল নাম্বাৰ সেটটোৰ প্ৰত্যেকটো মেম্বাৰতকে ডাঙৰ বা যদি সমান হয় তেতিয়া হলে সেই ৰিয়েল নাম্বাৰটোক আমি কি কওঁ আপাৰ বাউণ্ড বুলি কওঁ এতিয়া চোৱা এই যেটো এই তোমালোকে এই লাইনটো চোৱা এই লাইনটো মন কৰা nx is less than equal to y for all nx belongs to S এইটোৱে আপাৰ বাউণ্ডৰ ডেফিনিশনটোৱে দি আছে কেনেকৈ চোৱাচোন ইয়াত দিয়া আছে কি nx is less than equal to y for all nx belongs to S that means what আমি এনেকুৱা এটা ৰিয়েল নাম্বাৰৰ এক্সিস্টেন্স পাই আছো সেই ৰিয়েল নাম্বাৰটো কি হয় y ঠিক আছে আমি xy ইনিশিয়ালি আমি এজিউম কৰিছিলো ৰিয়েল নাম্বাৰ হয় যেটো মেম্বাৰ nx means কি nx means ইয়াত দিয়া আছে for all nx belongs to S বুলি দিয়া আছে that means nx কি হয় এই S সেটৰ মেম্বাৰবোৰক ৰিপ্ৰেজেন্ট কৰি আছে তো ইয়াৰ পৰা কি বুজিবা যে এনেকুৱা এটা ৰিয়েল নাম্বাৰ এক্সিস্টেন্স পাই আছো লাইক y which is greater than equal to each member that means every member of the set S so ইয়াতে y to কি হ'ব upper bound of the set S ঠিক আছে since it fulfills the definition of upper bound for the set S ঠিক আছে so ইয়াৰ পৰা তোমালোকে কি ইমপ্লাই কৰিব কি বুজিবা যে y is an upper bound of S বুলি পেলাই বুজিব পাৰা ঠিক আছে সো ধুনিয়াকে বুজি পাইছা তো ইয়াত কোনো ডাউট থাকিব নালাগে মোৰ মতে আৰু যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা এতিয়া চোৱা তোমালোকে আমি কমপ্লিটনেস প্ৰপাৰ্টি লাস্ট ভিডিওত পঢ়িছিল সো এই কমপ্লিটনেস প্ৰপাৰ্টিটো লগাম ইয়াত এটা সেটৰ কাৰণে কমপ্লিটনেস প্ৰপাৰ্টি কি পঢ়িছিল যে এটা সেটৰ কাৰণে যদি আপাৰ বাউণ্ড এক্সিষ্ট কৰে সেইটো কি আমাক এটা কনফাৰ্মেশন দিয়ে সেইটো এটা কনফাৰ্মেশন দিয়ে যে সেই সেটটোৰ বাবে লিস্ট আপাৰ বাউণ্ডও এক্সিষ্ট কৰিব দ্যাট মিন্স সুপ্ৰিমামও এক্সিষ্ট কৰিব ঠিক আছে তো তাৰ কাৰণে আমি এটা সেই প্ৰপাৰ্টিটো যদি লগাও আমি কি পাম চোৱাচোন সিন্স S is non empty S to non empty বুলি বলে আমি গম পাওঁ আৰু S to কি হয় সাবসেট অফ R হয় ৰাইট আৰু আমি কি পালো অলপ আগতে যে S y is an upper bound of S বুলি পাইছো ঠিক আছে আৰু কি পাইছো S has an upper bound আৰু সেইটো কি পাইছো that is y পাইছো আৰু আমি এটা কথা কি জানো আগতেও পঢ়িছিলো যে R to completeness property satisfy and R is set of real number set to কি হয় R is complete so এটো আমাক কোনটো কনক্লুজনলৈ আমাক লিড কৰে that means এটা আমাক কোনটো কনক্লুজনলৈ লিড কৰে by the completeness property that যদি এটা সেটৰ কাৰণে যদি আপাৰ বাউণ্ড এক্সিষ্ট কৰে ই কনফাৰ্ম কৰে কি যে ইয়াৰ কাৰণে লিষ্ট আপাৰ বাউণ্ড এক্সিষ্ট কৰে that means
এই কথাখিনি আমাক লিড কৰে কোনটো কনক্লুজনলৈ যে সুপ্রিমাম অফ S, that means এই S সেটটোৰ কাৰণে সুপ্রিমামটো এক্সিষ্ট কৰিব ইন what R. So এই কনক্লুজনলৈ লিড কৰিলে ঠিক আছে, that means the supremum of S exists in R. So আমি কি পালো যে S সেটটোৰ কাৰণে সুপ্রিমাম এক্সিষ্ট কৰিব আৰু সেই সুপ্রিমামটো ক'ত থাকিব R ত থাকিব আৰু এইটো কাৰ পৰা ফলো হৈছে completeness property পৰা এটো ফলো হৈছে ঠিক আছে। যেখিনি এনেকৈ বুজিব পাৰিব সে আমি কনসিডাৰ কৰো the supremum of the set S equal to আমি আলফা বুলি আমি কনসিডাৰ কৰিব ঠিক আছে। এই supremum of the set কি কনসিডাৰ কৰো যে আলফা বুলি আমি কনসিডাৰ কোৱেশ্চনটো লৈ লৈছো। এতিয়া চোৱা এই বস্তুটো তোমালোকে মন কৰিবা কিন্তু ধুনীয়াকৈ লিখি যাবা আমি কি কনসিডাৰ কৰিছো আমি সে কি কনসিডাৰ কৰিছো supremum of the set আমি কি কনসিডাৰ কৰিছো S equal to আমি আলফা বুলি কনসিডাৰ কৰিছো ঠিক আছে। এতিয়া চোৱা আলফাটো যদি সুপ্রিমাম হয় চোৱা এটা কথা তোমালোকে জানা সুপ্রিমামৰ কনসেপ্টৰ পৰা এইটো বস্তু জানিবা এটা বুজিব পৰা যায় যে আলফাটো যদি সুপ্রিমাম হয় ঠিক আছে আলফাটো যদি সুপ্রিমাম হয় তেনেহলে আলফাটো যদি সুপ্রিমাম হয় ইয়াৰ পৰা যদি কিবা এটা সংখ্যা মাইনাস কৰে এটা সৰু সংখ্যা মাইনাস কৰে সেইটো যদি সেই সেটটোৰ কাৰণে আলফাটো জানো সুপ্রিমাম হৈ থাকিব ডেফিনেটলি নাথাকে কাৰণ সুপ্রিমামটো আটাইতকৈ ডাঙৰ মেম্বাৰ হয় সেটটোৰ ইয়াৰ পৰা যিকোনো এটা সৰু নাম্বাৰ যদি আমি মাইনাস কৰি দিওঁ লাইক এই সেটটোৰ কাৰণে এক্সাম্পলটো দিছো মই লাইক 1 2 এই ক্লোজ ইন্টাৰভেলটোৰ কাৰণে এই সেটটোৰ কাৰণে 1 2 সুপ্রিমাম কি হয় 2 হয় তো ইয়াৰ পৰা যদি আমি এটা সৰু সংখ্যা দ্যাট মিন্স লাইক 0.1 যদি মাইনাস কৰি দিওঁ কি হ'ব 1.99 এই 1.99 টো জানো এই সেটটোৰ কাৰণে সুপ্রিমাম হৈ থাকে ডেফিনেটলি নাথাকে। সো সেই কাৰণে তোমালোকে ইয়াৰ পৰা এটা কথা আমি লিখিব পাৰো ইয়াৰ পৰা চোৱাচোন মন কৰিবা আমি কনসিডাৰ কৰিছো সুপ্রিমাম অফ S equal to alpha. So it implies what ইয়াৰ পৰা আমি এটা কথা জানো যে এই সংখ্যাটোৰ পৰা আলফাৰ পৰা এটা সংখ্যা যদি সৰু সংখ্যা যদি আমি মাইনাস কৰি দিওঁ লাইক x2 এই আলফা মাইনাস x যদি কৰি দিওঁ কি হ'ব এটো আলফা মাইনাস x2 এটা সো আলফা মাইনাস is আৰু এটা কথা জানা কি তোমালোকে আৰু এটা কথা কৈ দিওঁ যে সুপ্রিমামটোৰ ডেফিনেশনৰ পৰা কি পাইছে সুপ্রিমাম ইজ ইটসেলফ আপাৰ বাউন্ড ঠিক আছে বাট লিষ্ট আপাৰ বাউন্ড হয় ৰাইট। এটা সো সুপ্রিমাম অফ S is যদি আলফা বুলি কনসিডাৰ কৰো এই সুপ্রিমামৰ পৰা যদি আমি এটা সংখ্যা সৰু সংখ্যা যদি আমি মাইনাস কৰি দিওঁ সেইটো আমি সুপ্রিমাম হৈ নাথাকিব সেইটো আপাৰ বাউন্ড হৈ নাথাকিব ঠিক আছে তো লিষ্ট আপাৰ বাউন্ডটো হৈ নাথাকিব তো আলফা মাইনাস x is লিখিব পাৰিবা is not an upper bound of the set S আৰু এটো কিয় পসিবল হৈছে এটো পসিবল হৈছে বিকজ since x is positive আৰু x যদি নেগেটিভ হলহেতেন কিন্তু এই বস্তুটো স্টেটমেন্ট আমি লিখিব নোৱাৰিলোহেতেন কাৰণ যদি নেগেটিভ হলহেতেন আলফা মাইনাস x দ্যাট মিন্স আলফা প্লাস x তো আপাৰ বাউন্ড আকৌ এটা হলহেতেন ঠিক আছে। তো যেহেতু আলফাটো x টো যেহেতু পজিটিভ হয় সো হেতু কাৰণে এই বস্তুটো পসিবল হৈছে দ্যাট মিন্স আলফা মাইনাস x is not an upper bound of S বুলি আমি লিখিব পাৰিছো ঠিক আছে। এতিয়া চোৱা তোমালোকে এটা সৰু কথা আকৌ জানি ল'ব লাগিব যে আমি সুপ্রিমামৰ কনসেপ্টটো আপাৰ বাউণ্ডৰ যেটো কনসেপ্ট হয় সেই আপাৰ বাউণ্ডৰ কনসেপ্টটোৰ পৰা আমি স্টেটমেন্টটোৰ পৰা কি পাইছো যে এটা সংখ্যা এটা ৰিয়েল নাম্বাৰ k ঠিক আছে which is belongs to the set of real number r আমি আপাৰ বাউণ্ড বুলি কেতিয়া কৈছিলো ঠিক আছে a number capital K belongs to R is said to be সৰু কথা জানিবলৈ said to be an upper bound of a set S বুলি কেতিয়া কৈছিলো যেতিয়া k টো কি হয় greater than equal কি হয় x for all x belongs to S that means এই ক্যাপিটাল K টো কি হয় এই S সেটটো প্ৰত্যেকটো মেম্বাৰতকে ডাঙৰ বা সমান হয় ঠিক আছে। তো তেতিয়া আমি কৈছিলো ক্যাপিটাল K টো আপাৰ বাউণ্ড বুলি কৈছিলো এতিয়া এই এটা নাম্বাৰ k আমি আপাৰ বাউণ্ড নোহোৱা বুলি কেতিয়া কম দ্যাট মিন্স এই স্টেটমেন্টৰ নেগেশনটো হ'ব ঠিক আছে। এই স্টেটমেন্টৰ নেগেশনটো আমি যদি চাও কি পাম নেগেশনটো এই স্টেটমেন্টৰ নেগেশনটো তোমালোকে মন কৰা এই স্টেটমেন্টৰ নেগেশনটো কি হ'ব সো there exists at least one member say x0 belongs to S yes why there exists কিয় কনসিডাৰ কৰিছো ইয়াত 4 all আছে তো ইয়াৰ নেগেশনটো কি হয় there exists হ'ব ঠিক আছে। তো there exists at least one member x0 belongs to S such that means মই ক'ব বিচাৰিছো যে k টোক যদি আপাৰ বাউণ্ড বুলি নকওঁ
that means ইয়াৰ নেগেশনটো ক'ব লাগিব তো এই স্টেটমেন্টৰ নেগেশন বুলি ক'ব লাগিব নেগেশনটো কি হ'ব যে there exists at least one member x not belongs to s such that x not is greater than capital K. That means he set to S set to at least one member ami existence pam like ami he to consideration to goilo say x not which is belongs to S aru he member to ki hobo capital K to ke dangor hobo aru etu pra ami ki conclude koribo paru je capital K to eta upper bound nohoy so ei concept to logai pelai এই লাইনটো কি ইমপ্লাই কৰিব আমি এটো লিখিব গৈ আছো এতিয়া that means alpha minus x is not an upper bound of s means কি হ'ব তো স্টেটমেন্টটো আমি কেনেকৈ লিখিম जो ए स्टेटमेंट ए पार्टिकुलर स्टेटमेंट अपर बाउंडर नेगेशन टू यूज কৰি প্লে ইয়াত কেনেকৈ লিখিম যে देयर एग्जिस्ट दिस इम्प्लाई देयर एग्जिस्ट एट लीस्ट वन मेंबर ইয়াত মেম্বাৰবোৰ কেনেকুৱা আছিল সেটৰ মেম্বাৰবোৰ কেনেকুৱা আছিল nx such that n belongs to set of natural number এনেকুৱা টাইপৰ আছিল nx তো আমি কেনেকৈ কনসিডাৰেশন টু লম সোৱা देयर एग्जिस्ट एट लीस्ट वन मेंबर n not x which is belongs to s where n not belongs to ki hobo set of natural number hobo right such that ki pam ami such that so etu upper bound nohoy bili likhibo goi asu alpha minus x is not an upper bound nohoy means imply ki koribo so according to this statement that means negation of etu ko negation of this statement right a negation of this statement to negation to use koribole likhim there exists at least one member x not belongs to s such that x not is greater than k that means ইয়াত কি লিখিম ইয়াত মেম্বাৰ বিলা কেনেকুৱা আছে nx স্টাইলৰ আছে গটিকে আমি কনসিডাৰেশন এটা লৈছে এটা পাৰ্টিকুলাৰ এলিমেন্টৰ that means there exists at least one member n not x belongs to s where n not belongs to n such that কি হ'ব since this is not a upper bound alpha minus x তো কি লিখিম যে n not x is greater than alpha minus x right so এটো লিখিম that means এই মেম্বাৰটো কি হ'ব এই আপাৰ বাউন্ড যেহেতু নহয় গটিকে alpha minus x কে আমি ডাঙৰ বুলি কম by the negation of this statement ঠিক আছে that means from this statement we can write this statement ঠিক আছে so বস্তুবোৰ এনেকে সহজকে বুজিবলৈ যত্ন কৰিবা ঠিক আছে so ইয়াৰ পৰা আমি কি পাম চোৱাছো that means আমি ইয়াৰ পৰা কি লিখিব পাৰো তো এটুকে আমি কেনেকৈ লিখিব পাৰো or কি লিখিব পাৰো alpha minus x is less than n not x ঠিক আছে ধৰিব পাৰিছা alpha minus x or আমি কি লিখিম যে alpha minus x less than n not x বুলি লিখিম ঠিক আছে so ইয়াৰ ওপৰত মই লিখি আছো তোমালোকে এবাৰ লিখিবা so ইয়াৰ পৰা আমি কি লিখিব পাৰো যে from this inequality আমি কি লিখিব পাৰো alpha minus x is less than n not x ওপৰত কি লিখিব পাৰো alpha is less than যদি দুইফালে যদি x এড কৰি দিও inequality কি পাম n not x plus x that is কি পাম alpha is less than n not plus 1 into x এটা সোয়া n not is a natural number ঠিক আছে 1 is again a natural number ঠিক আছে গটিকে এই দুটা natural number যদি এড কৰি দিও আমি কি পাম again আমি এটা natural number পাম সে হেইটোক আমি নাম দিছো n1x where লিখিবা তোমালোকে এনেকে সাইডৰ টেবুলত লিখি দিয়া জৰুৰী where n1 equal to n not plus 1 which is belongs to the set of natural number ঠিক আছে তো আমি কি পালো alpha is less than n1x পালো আৰু সোয়া এই n1x to কাৰ মেম্বাৰ হয় s set to মেম্বাৰ হয় আৰু ইয়াতে আৰু লিখিবা যে n1x is a member of কো হয় s or member হয় কাৰণ s set to কেনেকুৱা মেম্বাৰ আছিল nx টাইপৰ মেম্বাৰবোৰ আছিল যত n belongs to the set of natural number এতিয়া সো আমি কি পালো alpha less than n1x পালো সো এটা আমি কন্ট্ৰাডিকশনত আমি এটা কন্ট্ৰাডিকশনত আমি পালোহি সো এই কন্ট্ৰাডিকশনটো কি হয় তোমালোকে চোৱা কিয় কন্ট্ৰাডিকশন বুলি কৈছো alpha is less than n1x বুলি কোৱা লগে আমি এটা কন্ট্ৰাডিকশনত আমি ফাইনালি আমি পাইছোহি তো সেই কন্ট্ৰাডিকশন বুলি কিয় কোৱা হ'ব এটো মন কৰিবা এটা সো আলফাটো আমি কি ধৰিছিলো সুপ্রিমাম অফ দা সেট বুলি ধৰিছিলো কোনটো সুপ্রিমাম অফ দা সেট কোনটো ধৰিছিলো s সেট টু সুপ্রিমাম বুলি ধৰিছিলো আৰু সুপ্রিমাম মিন্স কি হয় সেটটো আটাইকে ডাঙৰ মেম্বাৰটো হয় ঠিক আছে বুজি পাইছা মই কি ক'ব বিচাৰিছো সেটটো আটাইকে ডাঙৰ মেম্বাৰ হয় যদি ডাঙৰ মেম্বাৰে হয় n1x টো কাৰ মেম্বাৰ হয় n1 টো যেহেতু নেচাৰেল নম্বৰ n1x টো কোৰ মেম্বাৰ হ'ব s সেটৰ মেম্বাৰ হয় এটা সেই সেটটোতে আমি এনেকুৱা এটা মেম্বাৰ পাইছো n1x যেটো আলফাতকে যেটো এই সুপ্রিমামতকে ডাঙৰ বুলি কয় এটো পসিবল হ'ব জানো দিস ইজ নট পসিবল কাৰণ সুপ্রিমামটো ডাঙৰ মেম্বাৰ সেটটোৰ আটাইবোৰ মেম্বাৰতকে ডাঙৰ হয় কিন্তু আমি এনেকুৱা এটা মেম্বাৰ এই s সেটত থকাৰ এক্সিস্টেন্স পাইছো লাইক n1x টাইপৰ এটা মেম্বাৰ পাইছো যেটো মেম্বাৰ সুপ্রিমামতকে ডাঙৰ বুলি পাইছো দিস ইজ এ কন্ট্ৰাডিকশন
তো এইটো কাৰণে আমি লিখিম যে it contradicts to the fact that the supremum of the set S is equal to alpha. এইটো কি হলে কন্ট্ৰাডিক্ট কোনটো কথা কন্ট্ৰাডিকশন কৰিছে যে সুপ্রিমাম অফ দ্য সেট S is alpha. কাৰণ আলফা সুপ্রিমাম অফ দ্য সেট যদি আলফা হয় আলফাটো কি হ'ব লাগিব সেটৰ প্ৰত্যেকটো মেম্বাৰতকে ডাঙৰ হ'ব লাগিব বাট আমি কি পাইছো যে এটা এনেকুৱা এটা মেম্বাৰ পাইছো n1x টাইপৰ যিটো মেম্বাৰ আলফাতকে ডাঙৰ তো হেতুৱে কন্ট্ৰাডিকশনৰ লিড কৰিছে আৰু এই কন্ট্ৰাডিকশনটো কিয় আমি পাইছো ডিউ টু আৱাৰ এজাম্পশন আমি এজাম্পশনত কি কনসিডাৰ কৰিছিলো যে nx is not greater than y বুলি কনসিডাৰ কৰিছিলো তো কাৰ কাৰণে for all n belongs to s that means nx is not greater than আমি কি কনসিডাৰ কৰিছিলো এজাৰ এজাম্পশনটো কি আছিল nx is not greater than y for all n belongs to s কনসিডাৰ কৰিছিলো that is nx is less than equal to y for all n belongs to s আমি এজাম্পশনটো লৈছিলো তাৰ কাৰণে আমি কি পাইছিলো সুপ্রিমাম অফ s টো পাইছিলো কই আলফা বুলি পেলাই পাইছিলো আৰু লাষ্টত আমি পালোগৈ কি আলফা ইজ লেস দেন one member of the set s which is not possible কিয় কাৰণে কাৰণ সুপ্রিমাম অফ s এটা সেটৰ সুপ্রিমামটো এটা পার্টিকুলার সেটৰ সুপ্রিমামটো কি হয় সেই সেটৰ প্ৰত্যেকটো মেম্বাৰতকে ডাঙৰ হয় সো এটো কিয় কাৰণে এই কন্ট্ৰাডিকশনটো পালোহি যে আমি আমাৰ এজাম্পশনটোৰ কাৰণে আমাৰ এজাম্পশনটো কি কনসিডাৰ কৰিছিলো যে nx is less than equal to y for all nx আসলে for all nx belongs to s ৰ কাৰণে গতিকে ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো যে our assumption is wrong so ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰো so that is lastত আমি কি কনক্লুড কৰিব পাৰো যে our assumption is wrong our assumption is wrong so তেতিয়া হলে আমি কি লিখিব পাৰো our assumption যেটো আমি যেটো assume কৰিছিলো এটো wrong হয় that is আমি কি লিখিব পাৰো there exists at least one natural number n belongs to n such that so ইয়াৰ উল্টাটো লিখি দিব লাগিব there is at least one element n belongs to ইয়াৰ negation to লিখিব লাগিব negation to কি হ'ব original statement to that means there exists at least one natural number n belongs to n such that nx is greater than y so hence proved so এনেকে আমি prove to কৰিব পাৰো so but simple way কেনেকে বস্তুবোৰ বুজিব পাৰি so দেখিছা ফার্স্ট ইয়ার ফার্স্ট সেমিস্টাৰৰ কনসেপ্টটো লগাই দিলো দুনিয়াকে তো ফার্স্ট সেমিস্টাৰ জুনে ফাউন্ডেশন ইন ম্যাথমেটিক্স খন ভালকৈ পঢ়িছিলা নেগেশন অফ স্টেটমেন্ট কেনেকে পঢ়িছিলা কন্ট্ৰাডিকশন কি হয় এইবোৰ আছিলে ফার্স্ট ইয়াৰ আৰু লগতে কোৱান্টিফায়াৰ্স বিলাকৰ আছিলে কোৱান্টিফায়াৰ্স বিলাকৰ কনসেপ্ট বিলাকো আছিলে সো জুনে পঢ়িছিলা সো সেই কিতাপখন জুনে পঢ়িছা যদি ভাল আইডিয়া এটা আছে এইবোৰ বুজাত তোমালোকৰ সহায় হ'ব আৰু এনেও মই অলপ সহজ কৰি বুজাই দিছো ডেফিনেটলি ভালকৈ বুজিব আৰু কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা আই উইল ট্ৰাই ইউৰ ক্লিয়াৰ ইউৰ ডাউটস ঠিক আছে আৰু যিমান পাৰা ভিডিঅ'বোৰ শেয়াৰ কৰিবা যাতে তোমালোকৰ লগতে অন্য ষ্টুডেণ্টবোৰ এই হায়াৰ ম্যাথমেটিক্সৰ টপিকবোৰ শিকাত যাতে হেল্প হয় সো থ্যাংক ইউ ভিজিটিং মাই চেনেল